नमस्कार आपनालोक सकलोके स्वागतम जनाइछो आनेति ब्लगलै आरु आजि ब्लगटो मोइ रातिपुवा नहय दुपरिया स्टार्ट करिछो कारण रातिपुवा समयकन स्कूल जुवार लरालरी फलत ब्लग स्टार्ट करिबले नहय गटिके एतिया स्कूलर परा आहि जास्ट पाइछोहि कापुर कानि हलालु मुख हात धुइ एतिया आरम्भ करिछो आरु आजि ब्लगटो मोइ आपनालोकक एखन खारर आन्जा देखाम केनेके बनाइछिलु आरु केनुका पाले जनाबले ना पाहरिबो लगते लाइक करब शेयर करिबो आरु जदि चेनेल तो सबसक्राइब करा नाय प्लीज सबसक्राइब करि लब आरु काखत थका बेल आइकन तो प्रेस करिबले ना पाहरिबो जाते आहिबोलगिया हम भिडिओ आपनालुके समय मते पाइ थाके आरु एतिया इयाते बही आसु स्टेपते बही आसु आखफाले बारान्दा आरु सोआली आहिबो बुली प्लाय रोय आसु कारण ताई स्कूल आजि प्रथम स्टार्ट होइसे आरु ताई ভেন এখনত দিছোঁ ভেনখন আহি পালে আমি এতিয়া ভাত খামগৈ আৰু আহকচোন ব্লগটো ষ্টাৰ্ট কৰোঁ কলৰ বাকলি এটা এনেদৰে পুৰি লৈছোঁ কলখাৰ বনাম ইয়া এইটো হ'ল ভীমকলৰ বাকলি ভীমকলৰ বাকলি খোৱাৰ পিছত বাকলিখিনি শুকুৱাই থৈ দিয়া হয় আৰু এনেদৰে পুৰি লৈছোঁ এতিয়া কলখাৰ খা বেছি ভাল হয় খাবলৈ গোন্ধ নোলায় আৰু চ'দা খাৰো কিছুমানে দিয়ে তো চ'দা খাৰ দিলে এটা গোন্ধ এটা ওলায় সেই গোন্ধটো ইমান ভাল নালাগে কিন্তু কলখাৰত যিটো খাৰ বনোৱা হয় সেইটা খাই পেলাই বহুত ভাল লাগে আজি মই খাৰ বনাম সেয়েহে এয়া কল বাকলিটো পুৰি লৈছোঁ বাকলিখিনি পুৰা হৈ গ'ল আৰু এতিয়া এইখিনি ইয়াতে দি দিম এটা বাটিত পানী লৈছিলোঁ আৰু পানীত এইখিনি দি দিম ইয়াত চব গোটেই ছাইডৰে ওলাইছে কিন্তু এতিয়া হাতখনত মই যেতিয়া এনেকৈ দি দিছোঁ একদম মিহি কিবা এটা ক্ৰীম ঘঁহিলে যেনেকুৱা হয় ময়শ্চাৰাইজাৰ ঘঁহিলে যেনেকুৱা হয় তেনেকুৱা হাতটো একদম কোমল হৈ গ'ল ইফালে কেইটামান বুটমাহ আছিলে প্ৰসাদৰ এইকেইটা মই এতিয়া কুকাৰত ঢালি ল'ম আন্দাজ অনুসৰি দিম নিমখ অলপমান আৰু যিখিনি খাৰলি লৈছিলোঁ মই এইখিনি এখন চেক দি তেনেদৰে চেকি ল'ম ইয়াত চাওক ধুনীয়া ক'লা খাৰ ওলাই আহিছে কল খাৰ বাতিটোত অলপ পানী দি পেলাই পুনৰ এইখিনি এবাৰ দি দিম আৰু মোৰ জোখৰ পানী হৈ গ'ল ইয়াতকৈ পানী নালাগে ইয়াতে মই এতিয়া দিম অলপমান এয়া আদা পিচি লৈছোঁ এটুকুৰা আদা আৰু দুটা কেঁচা জলকীয়া মই ইয়াত দি দিম ইয়াত হালধি দিব নালাগে খাৰত হালধি নিদিয়ে আৰু দিছোঁ দুটা দুখিলা তেজপাত আৰু এয়া এতিয়া গেছত দি দিছোঁ এইখিনি দুটা হৈছিল অহালৈকে মই গেছত দিম কুকাৰৰ পৰা এইখিনি উলিয়াই আনিছোঁ একদম পূৰা ধোঁৱা ওলাই আছে দেখিছে আৰু ইয়াতে মই এডাল ঘুটনিয়ে অকণমান ঘুটি দিম খুব ভালেই ঘুটনিডাল এনেকৈ ঘুটিবলৈ এইটো ধোঁৱা ধোঁৱা হৈ গৈছে আপোনালোকে কিমান দেখিছে নাজানো এয়া অকণমান ঘুটি দিছোঁ যাতে মগুখিনি সমানকৈ ওলাই যায় আৰু এটা হটকেছ লৈছোঁ ইয়াতে এইখিনি দি দিম বহুতে শুকান জলকীয়া আৰু পিঁয়াজ দি পেলাই তেল মাৰি দিয়ে কিন্তু মই তেল নামাৰোঁ একদম পূৰা খাটি অসমীয়া ৰেচিপি হয় এইটো কেঁচা তেল দি পেলাই এনেদৰে গৰমে গৰমে পৰিৱেশন কৰিম গৰমে গৰমে খাবলৈ এনেকৈ বহুত ভাল লাগে এবাৰ বনাই খাই চাবচোন খুব ভাল লাগিব খাই ইয়াৰ উপৰিও কি বনাইছোঁ দেখুৱাইছোঁ আহক ভেদাইলতা আৰু নৰসিংহ দি এয়া মাছ বনাইছোঁ মাছৰ আঞ্জা হৈ গ'ল ইমান গৰম আলু এটা বইল কৰি ইয়াৰ লগতে দি দিছোঁ আপোনালোকক আগৰ ব্লগটোতো দেখুৱাইছিলোঁ বাৰীৰ বিলাহীবোৰ দুই এটাকৈ পকি আছে এয়া অকণমান আধা পকা অকণমান বিলাহী কেইটামান ছিঙি আনিছোঁ এটা একদম সৰু আৰু বাকী দুটা মিডিয়াম চাইজৰ আৰু এয়া তেল সানি লৈছোঁ আৰু এডাল হলিকাত এডাল পুৰিছোঁ গেছত দি
তেল সানি দিলে খুব ধুনীয়া এটা গোন্ধ ওলায়, তার মানে স্মোকি ফ্লেভারটো খুব ভাল লাগে। আৰু এইখিনি ধুনীয়াকে পিটিকা কৰিম এতিয়া। এফালে বাৰীৰ বিলাহীকেইটা এয়া পোৰা হৈ গ'ল, আৰু ইয়াৰ লগত দিছোঁ এটা বইল আলু, পিঁয়াজ, জলকীয়া, নিমখ আৰু তেল। এইখিনি সানি পেলাই ভাতৰ লগত পিটিকা খাম। আৰু এয়া ছোৱালী আহি পাইছেহি, গেট খুলি ৰৈ আছোঁ। এয়া চব ফিউজ হৈ আহিছে একদম ন, ৰাতিপুৱা ঘৰৰ পৰা 8টা বজাতে ওলাই গৈ এই 3:30 বজাত সোমাইছেহি। চবৰে অৱস্থা বেয়া হৈ আহিছে। এয়া প্ৰথম গৈছেতো আজি নোখোৱাকৈও গ'ল, অকণমান খাই গৈছে ছোৱালীয়ে। আৰু টিফিনটো বৰ হেভি নিদিলোঁ, কাৰণ ৰুটিনখন দিয়া নাছিলে কেইটা বজালৈকে হ'ব, একো স্কুলৰ পৰা ইনফৰ্ম কৰা নাছিলে। আৰু পিছত মই আৰু ভিডিঅ' নকৰোঁ, ব্লগটো আজি ইয়াতে সামৰিছোঁ। লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।